মই ডেইজি, আপোনালোক সকলোকে মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে থাম্বনেইল দেখি গম পাইছেই, মই কেইটামান বস্তু ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰি আনিছিলোঁ। সেইকেইটা আজি আপোনালোকক দেখাওঁ বুলি ভাবিছিলোঁ, কি কি বস্তু অৰ্ডাৰ কৰি আনিছিলোঁ। তো প্ৰথমৰ পৰা মই দেখাই যাওঁ। প্ৰথমতে মই এটা পাৰ্চ অৰ্ডাৰ কৰিছিলোঁ, এইটো ইমানটা ভাল নাপালোঁ, কাৰণ চেইনডাল বেয়া হৈ গ'ল, দুদিন ইউজ কৰিয়েই আপুনি দেখিছেই খুলিব মেলিব নোৱাৰা হৈ গ'লোঁ ভালকৈ, আৰু পূৰা ইমানটা ভাল নাপালোঁ, সেইকাৰণে এইটো পাৰ্চটো এনেই গ'ল। তাৰপিছত মই অৰ্ডাৰ কৰিছিলোঁ এনেধৰণৰ জেল আইনিলাৰ, ইয়াত দুটা কালাৰত মই অৰ্ডাৰ কৰিছিলোঁ, এটা ব্লেক থাকে আৰু এটা ব্লু, দেখিছে। ইয়াৰ পিছত মই আকৌ বেলেগ এটাও অৰ্ডাৰ কৰিলোঁ, ইয়াৰ লগত দুডাল ব্ৰাছ পোৱা যায়, এনেধৰণৰ সৰু সৰু ব্ৰাছ লগাবৰ কাৰণে। এইটো ঠিকেই পালোঁ মই, কিন্তু ব্লু কালাৰটো ইমানটা লগোৱা নহয়, সেইকাৰণে এনেই গ'ল, এনেই আনিলোঁ। তাৰপিছত আকৌ এটা মই অৰ্ডাৰ দিলোঁ, সেইটোত ব্ৰাউন কালাৰ আছিলে, সেইটো ভালেই লাগিলে। তাৰপিছত এডাল আছে, এডাল নেকলেছ অৰ্ডাৰ দিছিলোঁ, এডাল মই এদিনেই পিন্ধিছিলোঁ, এদিনেই পিন্ধা হ'ল, তাৰপিছত পিন্ধা নহ'ল আৰু, কিন্তু খুব বেছি ভাল লাগে মোৰ। এয়া দেখিছে, খুব ভালেই লাগে, কিন্তু এদিনেই পিন্ধা হ'ল, তাৰপিছত পিন্ধা নহ'লেই। ইয়াৰ পুলিযোৰো এনেধৰণৰ নিপিন্ধি নিপিন্ধি কিবাই হৈ গ'ল, থৈ থৈ। এয়া দেখিছে, এনেধৰণৰ ফুলি ইয়াত আছে, ব্লেকত হয় এইটো, আৰু বেলেগ বেলেগ যি কিবা কিবি কালাৰত আছিলে। মই প্ৰাইচবোৰ আপোনালোকক স্ক্ৰীণতে দি দিম, আপোনালোকে তাৰ পৰাই চাই ল'ব যদি কোনোবাই ল'ব বিচাৰে তেতিয়া। আৰু তাৰপিছত মই দেৱালীৰ কাৰণে এনেধৰণৰ চাকি দিছিলোঁ, কিন্তু বেছি সময় চাকিখিনি নজ্বলিলেই, অলপ সময় জ্বলিখিনি নাইকিয়া হৈ গ'ল, এইটো এটা অকণমান জ্বলি আছে, সেইকাৰণে আপোনাক দেখাব আনিলোঁ, বাকীখিনি নেদেখালোঁ। ইয়াত কেইবাটাও আছে, 12টা নে 13টা এনেকৈ পেক পোৱা যায়, মই ভাবিছিলোঁ গোটেই এদিন হ'লেও জ্বলিব, কিন্তু নজ্বলিলে, 2-3 ঘণ্টা জ্বলাৰ পিছতে খতম হৈ গ'ল। তাৰপিছত আনিছিলোঁ এনেধৰণৰ এটা ব্লেণ্ডাৰ, হেণ্ড ব্লেণ্ডাৰ হয়, কেক চেক গুলিবলৈ খুব ভাল হয়, সেইকাৰণে এইটো অৰ্ডাৰ দি আনিছিলোঁ মই। আপোনালোকৰ আগতে ভিডিঅ'ত মই দেখাইছিলোঁ চাগে, যোনদিনাখন আনিছিলোঁ, ইয়াত পেষ্ট কৰাৰ লগে লগে এইটো ঘূৰি যায়, আৰু ইয়াত দুডাল ব্ৰাছ, এডাল ব্ৰাছ আৰু এখন হাতা ইয়াৰ লগতে আছে, আনিখিনি ইউজ কৰা হোৱাই নাই, এনেদৰে থৈ দিয়া হৈছে, আৰু এইটো ভালেই লাগিছে, কিন্তু ইউজ কৰি চাব লাগিব কেনেকুৱা হয় গম পোৱা নাই এতিয়ালৈকে। আৰু মই অৰ্ডাৰ দিছিলোঁ ৱালপেপাৰ হয়, এটা গ'ল্ডেন আৰু এটা হোৱাইট আৰু গ'ল্ডেন আছে, মই এইটো ৱালত অলৰেডি লগালোঁ, ইয়াৰো লগালোঁৱেই, ইউজ কৰিলোঁৱেই, মোৰ থাপনা ঘৰ যোনটো থাপনা ঘৰখন সেইখন বনাবৰ কাৰণে আনিছিলোঁ এই গ'ল্ডেন কালাৰটো, আৰু ৱালত লগাম বুলি হোৱাইট আৰু গ'ল্ডেন থকা এনেকৈ আনিছিলোঁ, সেইটো লগালোঁৱে, কিন্তু আধা হৈ গ'ল, আধা হোৱাকৈ লগাই থোৱা আছে, মই আপোনালোকক ফটো মাৰি দি দিম বাৰু। কিন্তু আৰু এটা আনিছিলোঁ এইফালে পিছফালে দেখিছে, এইটো লভ লগা, এইটো মই আনিছিলোঁ ফ্লিপকাৰ্টৰ পৰাই, কিমান প্ৰাইচ লৈছিলে মই আপোনালোকক স্ক্ৰীণত দি দিম বাৰু যদি পাৰোঁ। আৰু ইয়াৰ পিছত আপোনালোকে গম পাইছেই মই অলৰেডি প্ৰেগনেণ্ট হৈ আছোঁ, আৰু তাৰ কাৰণে আনিছিলোঁ কিছুমান বস্তু, আৰু এইটো হৈছে এখন নেপি, আৰু এইখিনি য়েল' কালাৰকেইটা ইউজ কৰিব নিদিয়ে, বাকীখিনি মই অলৰেডি পেক কৰিলোঁৱেই, আপোনালোকে নেক্সট ভিডিঅ'ত পাই যাব, মই ভিডিঅ'কেইটা বনাই থৈ দিছোঁ, ভিডিঅ'সমূহ লাহে লাহে আপলোড কৰি থাকিম, কিন্তু আপলোড কৰা মোৰ দেৰি হ'ব। এনেদৰে আনিছিলোঁ নেপি, 24টা পিচ থাকে, প্ৰাইচটো কিমান হয় মই দি দিম বাৰু, গম পোৱা পাহৰি গৈছোঁ এতিয়া। আৰু এনেধৰণৰ হাত মোজা আৰু ভৰি মোজা, এনেদৰে এইটো হাত মোজা হয় আৰু ভৰি মোজা, এনেদৰে ছেট পোৱা যায়, 4টা 4যোৰ আছে ইয়াত, 4যোৰ মই অৰ্ডাৰ কৰি আনিছিলোঁ।
তাৰপিছত আনিছিলোঁ, আপোনালোকে দেখিছিলেই, এইটো মই অলৰেডি খুলি লৈ ইয়াত এইটো আনোতে বা আপোনালোকে বক্স দেখিছিলেই, তাত আছিলে এনেধৰণৰ ৱাইপছ মই অৰ্ডাৰ কৰিছিলোঁ, 3টা পেকেট পোৱা যায়। মই অলৰেডি 2টা মানে ফালিখিনি ৰাখি থৈ দিলোঁ, এইটো 3 নম্বৰটোৱে হয়, 3টা পেকেট এনেধৰণৰ পোৱা যায়। আৰু মই এটা বস্তু আনিছিলোঁ, এখন হৈছে বেডশ্বীট, লুডু আছে, সেইকাৰণে মোৰ খুব ভাল লাগিলে। মই ফটো মাৰি আপোনালোকক দেখাই দিম বাৰু, এখন ডাঙৰ হয় সেইকাৰণে এনেধৰণে দেখাব পৰা নাই, ফটো মাৰি কিনি মই কেনেকুৱা হয় দেখাই দিম বাৰু আপোনালোকক। ইয়াৰ পিছত যিসকল প্ৰেগনেণ্ট লেডি সেইসকলৰ কাৰণে এইটো বস্তু খুব বেছি দৰকাৰ হয়, আপোনালোকক মই আগতেও কৈছিলোঁ চাগে, মেটাৰনিটিটো পেণ্ট হয়। আৰু ইয়াৰ লগতে ডক্টৰেও এইখিনি ইউজ কৰিব দিয়ে চাগে, মই নাজানো ভালকৈ, মই যোনে তোনে কোৱাৰ কাৰণেহে সকলো পৰা সুধি মেলি এইকেইটা বস্তু লৈছোঁ, ইউজ কৰি পোৱা নাই। আৰু এনেধৰণৰ মেটানেভি পেইণ্টি পেইড হয়, এইটো পেইড, এইটো পেইণ্টি ইউজ কৰিব লাগে, এইখিনি ডাঙৰ চাৰ্জাৰ হয়, প্ৰেগনেঞ্চি টাইমত এইকেইটা বস্তু বহুত বেছি দৰকাৰ হয় সেইকাৰণে। আৰু এটা খুব ধুনীয়া বস্তু মই আপোনালোকক দেখাবলৈ গৈ আছোঁ, যিটো 8টাইখিনি বস্তুতকৈ মোৰ বেছি ভাল লাগিলে, সেইটো হৈছে এইটো, দেখিছে আপোনালোকে, কিন্তু মই ইয়াৰ চাইজটো চাই অৰ্ডাৰ নকৰিলোঁ, মই ভাবিছিলোঁ অলপ ডাঙৰ হ'ব বুলি, কিন্তু চাইজটো মই নাচালোঁ, মোৰে ভুল হয়, যিমানটো চাইজৰ সিমানটোৱে তেওঁলোকে মোক দিছে। খুব বেছি ধুনীয়া হয়, ইয়াত 3খন এনেধৰণৰ চাকি আছে আৰু ঘণ্টি আছে 3টা, এইটো বস্তু মোৰ খুব বেছি ভাল লাগিলে সেইকাৰণে অৰ্ডাৰ কৰি দিলোঁ। প্ৰাইচটো মই আপোনালোকক দি দিম বাৰু, আৰু এইখিনি গোটেইখিনি বস্তু মই ফ্লিপকাৰ্টৰ পৰাই অৰ্ডাৰ কৰি আনিছিলোঁ। আৰু কেইটামান বস্তু মই অৰ্ডাৰ কৰি আনিছিলোঁ, এইটো হৈছে এটা জোতাৰ ষ্টেইন হয়, যোনটো মই অলৰেডি আমি ইউজ কৰি আছোঁ, খুব বেছি ভাল, ধূলি চুলি পৰাও চান্সটো কম থাকে, সেইকাৰণে এনেধৰণৰ জোতাৰ বাকচ পোৱা যায়, তো সেনেধৰণৰ এটা মই অৰ্ডাৰ কৰি আনিছিলোঁ, খুব বেছি দৰকাৰী হয় বস্তুটো, মই আপোনালোকক দেখাই আছোঁ স্ক্ৰীণত, স্ক্ৰীণত আপোনালোকে চাই ল'ব পাৰিব। আৰু ফুলৰ টাব এখিনি অৰ্ডাৰ কৰিছিলোঁ, ওলমা ফুলৰ টাব, সেইখিনিও খুব বেছি ভাল লাগিলে, সেইখিনি আমি অলৰেডি ফুল লগালোৱেই, মই আপোনালোকক আমাৰ বাগিচাখন দেখাওঁতে ফুলৰ টাবকেইটাও আপোনালোকক দেখাইছিলোঁ চাগে ভিডিঅ'খিনি, আপোনালোকে দেখিলেই, এইখিনি খুব বেছি ভাল লাগিলে। তো আজিলৈ ইমানটোৱেই, আকৌ আজি ভিডিঅ'টো ইমানতে সামৰি দিওঁ, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে, নতুন এটি সুন্দৰ দিনৰ সৈতে, আজিলৈ আহিছোঁ, বাই বাই।